মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছটোত আমি ত্ৰিভুজৰ কালি উলিওৱা সূত্ৰটো দেখুৱাইছোঁ আৰু এই সূত্ৰটো প্ৰয়োগ কৰি আমি ত্ৰিভুজৰ কালি উলিওৱা অংক কৰি দিছোঁ আৰু তিনিটা বিন্দু কেনেকৈ একৰেখীয় হয় সেইটোও তোমালোকক মই দেখুৱালোঁ, তাৰে অংক কৰিলোঁ। আজি মই 7.3 অনুশীলনীৰ আৰু বাকী দুটা অংক কৰি দিম। কুৱেশ্যন নম্বৰ 3, 0 - 1 2 1 আৰু 0 3 বিন্দুকেইটাৰে গঠিত ত্ৰিভুজটোৰ বাহুবিলাকৰ মধ্যবিন্দুকেইটা সংযোগ কৰি গঠন কৰা ত্ৰিভুজটোৰ কালি উলিওৱা। এই ত্ৰিভুজটোৰ কালি আৰু প্ৰদত্ত ত্ৰিভুজটোৰ কালি অনুপাত নিৰ্ণয় কৰা। এতিয়া এটা ত্ৰিভুজৰ কথা কৈছে যে এটা ত্ৰিভুজ যদি কওঁ মই ABC, এই ত্ৰিভুজটোৰ শীৰ্ষবিন্দুকেইটা হ'ল 0 - 1, এটা হ'ল 2 1 আৰু এটা হ'ল 0 3। এতিয়া আমাক কৈছে যে ইয়াৰ মধ্যবিন্দুবিলাক সংযোগ কৰি এটা ত্ৰিভুজ আঁকিব দিছে। ইয়াতে মাজতে মধ্যবিন্দু সংযোগ কৰি মই আন এটা ত্ৰিভুজ বনালো। সেই ত্ৰিভুজটোৰ নাম দিলোঁ মই DEF। এতিয়া আমাক কি কৰিব দিছে যে এই ত্ৰিভুজটোৰ কালি আৰু ডাঙৰ ত্ৰিভুজটোৰ কালি উলিয়াই লৈ অনুপাত নিৰ্ণয় কৰিব লাগে। তাৰ কাৰণে আমি ডি বিন্দু যিহেতু BCৰ মধ্যবিন্দু, গতিকে ডি বিন্দুৰ স্থানাংক উলিয়াব লাগিব। ই বিন্দু ACৰ মধ্যবিন্দু, ই স্থানাংক লাগিব। এবিৰ মধ্যবিন্দুৰ তাৰ স্থানাংক উলিয়াব লাগিব। ডি বিন্দুৰ স্থানাংক যদি মই চাওঁ যে ডি বিন্দুৰ স্থানাংক কি হ'ব 2 + 0 + 0/2 আৰু ইফালে 1 + 3/2 মধ্যবিন্দু। 2 + 0 মানে 2, 2/2 মানে 1, 1 + 3 হ'ল 4, 4/2 মানে 2। তাৰমানে ডি বিন্দুৰ স্থানাংক হ'ব 1 2। ঠিক একেধৰণে ই বিন্দুৰ স্থানাংক যদি আমি চাওঁ 0 + 0 0 হ'ল 0/2 মানে 0 হ'ব। -1 + 3 মানে 2, 2/2 মানে 1 হ'ব। ই বিন্দুৰ স্থানাংক 1। ঠিক একেধৰণে এফ বিন্দুৰ স্থানাংক যদি চাওঁ 0 + 2 2, 2/2 মানে 1, 1 - 1 0, 0/2 মানে 0। এতিয়া আমি দুটা ত্ৰিভুজৰ কালি উলিয়াম। ত্ৰিভুজ ABC যদি মই x1 বুলি কওঁ, এইকেইটা x1 y বুলি x1 = 0, y1 = -1, x2 = হ'ব 2, y2 = হ'ব 1, x3 = হ'ব 0 আৰু y3 = হ'ব 3। গতিকে ABC ত্ৰিভুজটো কালি উলিয়াম। ত্ৰিভুজ ABC কালি যদি উলিয়াওঁ হাফ ইনটু সূত্ৰ মতে x1 × y2 - y3 প্লাছ x2 × y3 - y1 প্লাছ x3 × y1 - y2। এই সূত্ৰটোৰ সহায়ত আমি এই ত্ৰিভুজটো কালি উলিয়াই লওঁ। হাফ ইনটু x1 0 y2 1 - y3 1 - 3 প্লাছ x2 2 2 y3 - y1 3 প্লাছ 1 প্লাছ x3 হ'ল 0, x3 0 আৰু ইফালে x3 × y1 হ'ল তোমাৰ -1 আৰু y2 হ'ল 1 -1। হাফ ইনটু এইটো 0 লগত ইনটু এইখিনি 0, এইটো 0 লগত ইনটু এইখিনিও 0, 3 + 1 4, 4 × 8, 4/2, 8/2 মানে হ'ল 4 বৰ্গ একক। এই ডাঙৰ ত্ৰিভুজটোৰ কালি পালোঁ আমি 4 বৰ্গ একক। এইবাৰ আমি সৰু ত্ৰিভুজটোৰ কালি চাওঁ। DEFৰ ত্ৰিভুজ DEFৰ যদি চাওঁ মই ত্ৰিভুজ DEFৰ x1 = এইটো বিন্দুৰ কাটিলোঁ মই
2 plus 1 0 2 2 by 1 2 by 2 1 1 plus 3 2 1 2 আছে x1 equal to 1 y1 equal to 2 x2 equal to 0 y2 equal to 1 x3 equal to 1 আৰু y3 equal to 0 তেতিয়াহ'লে ত্ৰিভুজ DEF ৰ কালি equal to half into সূত্র একেটাই x1 into y2 minus y3 plus x2 into y3 minus y2 y1 plus x3 into y1 minus y2 we have into x1 1 y2 1 y3 0 1 minus 0 plus x2 0 y3 0 minus y1 2 plus x3 1 y1 2 y2 1 1 by 2 1 into 1 1 it is 0 whole 2 minus 1 1 plus 1 equal to 2 by 2 মানে 1 বর্গ একক গতিকে আমি ডাঙৰ ত্ৰিভুজটো কালি পালো 4 বৰ্গ একক আৰু সৰু ত্ৰিভুজটো কালি পালো আমি কিমান 1 বৰ্গ একক গতিকে পদত এই ত্ৰিভুজটো কালি মানে সৰু ত্ৰিভুজটো কালি আৰু পদত্ব ত্ৰিভুজটো কালি ডাঙৰ ত্ৰিভুজটো কালি অনুপাতটো উলিয়াব লাগে তেতিয়াহ'লে আমি কি ক'ম ত্ৰিভুজ DEF ৰ কালি অনুপাত ত্ৰিভুজ ABC ৰ কালি 1:4 and DEF ৰ পাইছিলো 1 আৰু ABC ৰ কালি পাইছো 4 1:4 এইটো অংক ঠিক এনেকৈ হৈ গ'ল এতিয়া যদি আমাক চতুৰ্ভুজৰ কালি উলিয়াব দিয়ে আমিতো চতুৰ্ভুজৰ কালি সূত্ৰ পোৱা নাই চতুৰ্ভুজৰ কালি আমি কেনেকৈ উলিয়াম এটা চতুৰ্ভুজ দিছে আমাক চাৰিটা আমি আগৰ বন্ধকতে চতুৰ্ভুজ বাৰু ABCD এই চতুৰ্ভুজটো কালি উলিয়াব স্থানাংকবিলাক দিয়া আছে -4 -2 -3 -5 3 2 3 -2 -2 আৰু 2 3 এই চতুৰ্ভুজটো কালি উলিয়াব লাগে চতুৰ্ভুজৰ কালি উলিওৱা সূত্ৰ আমি কিন্তু পোৱা নাই তেতিয়াহ'লে আমি কি কৰিব লাগিব যিকোনো এডাল কৰ্ণত টানি ল'ব তেতিয়াহ'লে দুটা ত্ৰিভুজ হৈ গ'ল এটা ABC এটা ADC এই দুটা ত্ৰিভুজৰ কালি উলিয়াই কালি দুটা যোগ কৰিলে আমি চতুৰ্ভুজটো কালি পাই যাম গতিকে ত্ৰিভুজ ABC যদি চাওঁ মই ABC ৰ x1 equal to -4 y1 equal to -2 x2 equal to -3 y2 equal to -5 x3 equal to 3 y3 equal to -2 the tripod ABC kali equal to half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2 half into x1 whole more minus 4 y2 minus 5 minus y3 minus plus 2 hobo x2 plus is a minus 3 is a y3 whole minus 2 y1 minus 2 is a plus 2 plus x3 whole 3 y2 whole minus 5 plus 5 half into minus 4 into minus 3 minus 5 into plus 2 minus 3 minus 3 minus 4 plus 12 12 plus 2 minus 2 0 0
এইটো -2 + 3 + 5 3 হ'ব 3 3 9 12 21/2 বৰ্গ একক ABC ত্ৰিভুজৰ কালি পালো নেক্সট যদি মই চাওঁ আমি ADC ত্ৰিভুজ ADC যদি চাওঁ মই ADC হলে এটো x1 -4 y1 -2 ঠিকে থাকিল x2 তোমাৰ এটো ধৰি লও 3 বা আমি এটা বিন্দু লৈ লব পাৰো এফালৰ পৰা ADC x2 2 y2 3 the c বিন্দুৰ x3 3 y3 -2 গতিকে আমি ত্ৰিভুজৰ কালি সূত্ৰ এটুকি ললো এটু কালি সূত্ৰয়ে গতিকে হাফ ইনটু x1 হল তোমাৰ -4 y2 3 y3 হল -2 + 2 হ'ব plus x2 হল 2 y3 -2 y1 -2 আছে +2 হ'ব +2 plus x3 3 y1 -2 y2 3 আছিলে -3 কি হৈ গ'ল 1/2 -4 এটো 5 হ'ল -20 আৰু এফালে এটো 0 হৈ গ'ল -2 + 2 0 -3 -2 -5 -15 equal to -35/2 এটি যেহেতু কালি উলিয়াব গৈছো নিগেটিভ হ'ব নোৱাৰে কালিটো নিগেটিভ হ'ব নোৱাৰে গতিকে আমি কি কম 35/2 বৰ্গ একক কালিটো নিগেটিভ হ'ব নোৱাৰে এটাকে ABCD চতুৰ্ভুজৰ কালি উলিয়ালে আমি কি পাম এতিয়া দুটা ত্ৰিভুজৰ কালি যোগ কৰিলে হৈ গ'ল এটাকে ABCD চতুৰ্ভুজৰ কালি equal to ত্ৰিভুজ ABC ৰ কালি যোগ ত্ৰিভুজ ADC ৰ কালি ABC কালি পাইছিলো 21/2 আৰু 35/2 বৰ্গ একক 21 + 35 কিমান হ'ল 56/2 বৰ্গ একক মানে হ'ল 28 বৰ্গ একক এটা চতুৰ্ভুজটো কালি আমি উলিয়ালো গতিকে হ'ব এই পাঠটো মই ইমানতে সামৰিছো ইয়াৰ পিছত মই আকৌ গুৰৰ পাঠলৈ যাম দুটা চলকৰ ৰৈখিক সমীকৰণ সমাধান কেনেকৈ কৰে আমি সেই পাঠ নেক্সট ক্লাছত আৰম্ভ কৰিম হ'ব এৰিছো ধন্যবাদ